নমস্কার, মোৰ নাম অইন সোণোৱাল। আমাৰ খেৰম কচি গাঁৱত মাঘ বিহু পাতিছে, এইটো চোৱা দুটা ইমান ডাঙৰ মেজি বনাইছে আমাৰ গাঁৱত। আমাৰ চক ৱেলকাম ডে, মেজিটো কিমান ধুনীয়াকৈ বনাইছে। আৰু এনেকে ইয়াত কৈ দিয়া গেটটো এইটো চক মেজি ওপৰত কিবা লগাই থৈ দিছে। আৰু সেইটো আছে, কৈ দিয়া আকৌ এইটো মেজিটো কৈ দিয়া। এইটো ৰেষ্ট ৰুম, আৰু এইটো ভেলাঘৰ। এইটো এইটো কি হয় কৈ দিয়া, ৰেষ্ট ৰুম আৰু ভেলাঘৰটো দেখা। এইটো চব সেইপিনে ভেলাঘৰ এটা আছে, এইটো মেজি। মেজি ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে, ধুনীয়াকৈ ডেকৰেশ্যন দিছে। বাই বাই। কচোন ভালকে ভিডিঅ' খেলা।